তেজপুৰত চলিছে ভঙা পতাৰ খেল, মনগুলি দিশপুৰে ভাঙিছে, মনগুলি দিশপুৰে পাতিছে, উদং ৰাজকোষেৰেই দিশপুৰত চলিছে কেৱল ভঙা পতা। 1,32,000 কোটি টকাৰ ধাৰত পোত গৈছে অসম চৰকাৰ। অহা 9 মে'ত মুকলি বজাৰৰ পৰা পুনৰ 1,000 কোটি টকাৰ ধাৰ ল'ব অসম চৰকাৰে। এই নতুন 1,000 কোটি টকাৰ ধাৰেৰে সৰ্বমুঠ 1,33,000 কোটি টকাৰ ধাৰত পোত গ'ল ৰাজ্য চৰকাৰ। মুকলি বজাৰৰ পৰা এনেকৈ ধাৰ লৈ থকা কাৰ্যতেই প্ৰমাণ হৈ গৈছে যে দিশপুৰৰ ৰাজকোষ উদং। মুকলি বজাৰৰ পৰা লোৱা এনে ধাৰৰ ফলত বছৰি কেৱল সুতৰ পৰিমাণে যোৱা 7 বছৰত হৈছেগৈ 34,274.59 কোটি টকা। কিন্তু নাই, এই ধাৰৰ ফলতো চৰকাৰৰ গা লৰা নাই। সকলো ধাৰৰ বোজা জনতাৰ মূৰৰ ওপৰত জাপি দি নিশ্চিন্তে যি মন যায় তাকেই কৰি গৈছে হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰখনে। দেওবাৰৰ অসমীয়া প্ৰতিদিন কাকতত প্ৰকাশিত মুখ্য বাতৰিটোৱে আকৌ এবাৰ চিন্তিত কৰি তুলিছে সকলোকে। কাৰণ কাকতখনৰ প্ৰতিবেদন অনুযায়ী হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন বিজেপি মিত্ৰজোঁটৰ চৰকাৰখনে এক অদ্ভুত সিদ্ধান্ত গ্ৰহণ কৰিছে, যি সিদ্ধান্তই শূন্য ৰাজকোষক চিৰদিনৰ বাবে তলা ওলমাই দিব পাৰে। দিশপুৰে ভাঙিব 37টা বিভাগীয় কাৰ্যালয়, এটকোচিত ৰাজ্য চৰকাৰে তৈয়াৰ কৰিব সংহত সঞ্চালকালয়, আৰু এনেকৈয়ে দিশপুৰত চলিছে ভঙা পতাৰ খেল। পেটকুচিত নতুনকৈ নিৰ্মাণ হ'বলগীয়া সংহত সঞ্চালকালয়লৈ বিভাগীয় সঞ্চালকালয় স্থানান্তৰ নামতেই মাথো ব্যয় কৰিবলৈ ওলাইছে লাখ লাখ কোটি টকা। ইতিমধ্যে এই বিভাগীয় সঞ্চালকালয়সমূহ ভাঙিবলৈ জাননীও জাৰি কৰিছে অসম চৰকাৰে। পুৰণি কাৰ্যালয় ভাঙি নতুনকৈ বেটকুচিত নিৰ্মাণৰ নামত উঠি পৰি লাগিছে ৰাজ্য চৰকাৰ। পুৰণি কাৰ্যালয় ভাঙি নতুন কাৰ্যালয়লৈ যাবলৈ সাজু হ'বলৈকো জাননীযোগে নিৰ্দেশ দিয়া হৈছে বিভাগসমূহক। তালি টোপোলা বান্ধিবলৈ সাজু হ'বলগীয়া বিভাগসমূহ হ'ল, দিশপুৰে স্থানান্তৰ কৰিব কৃষি পশুপালন শিক্ষা ভূমি সংৰক্ষণ ৰেচম বিভাগৰ কাৰ্যালয়, স্থানান্তৰ কৰা হ'ব লোকনিৰ্মাণ জনস্বাস্থ্য কাৰিকৰী সমবায় সমিতিৰ পঞ্জীয়কৰ কাৰ্যালয়। দিশপুৰে স্থানান্তৰ কৰিব উদ্যোগ সঞ্চালকালয় সাংস্কৃতিক পৰিক্ৰমা পৰিবহণ নিগমৰ সঞ্চালকৰ কাৰ্যালয়, স্থানান্তৰ কৰা হ'ব খাদ্য অসামৰিক যোগান শ্ৰম আয়ুক্ত চাহ জনজাতি কল্যাণ সঞ্চালকালয় মীন সঞ্চালকালয়, দিশপুৰে স্থানান্তৰ কৰিব কৰ ভৱন মুখ্য বন সংৰক্ষকৰ কাৰ্যালয় জলসম্পদৰ মুখ্য অভিযন্তাৰ কাৰ্যালয়। এই 37টাকৈ বিভাগৰ সংশ্লিষ্ট সঞ্চালকালয়সমূহ স্থানান্তৰ কৰাৰ নামত ব্যয় হ'বলগীয়া পুঁজিৰ পৰিমাণ শুনিলেই আপুনিও তবত মানিব, কাৰণ হিমন্ত বিশ্ব শৰ্মা চৰকাৰে 471.40 কোটি টকাৰে নিৰ্মাণ কৰিব বেটকুচিৰ সংহত কাৰ্যালয়। বেটকুচিত সংহত কাৰ্যালয়ত একেলগে থাকিব বিভিন্ন বিভাগৰ সঞ্চালকালয়সমূহ। বছৰ বছৰ ধৰি ভাড়াঘৰত চলি থকা বিভিন্ন চৰকাৰী কাৰ্যালয়ৰ বাবে নিজাববীয়াকৈ কাৰ্যালয় নিৰ্মাণ খুবেই গুৰুত্বপূৰ্ণ। কিন্তু বহু বিভাগৰ নিজাববীয়াকৈ মাটি থকাৰ উপৰিও এই বিভাগসমূহে কাৰ্যালয় নিৰ্মাণ কৰি বিভাগ পৰিচালনা কৰি আছে। গুৱাহাটীৰ মাজমজিয়াত নিজাববীয়াকৈ কাৰ্যালয় থকা সঞ্চালকালয়সমূহ ভাঙি আকৌ বেটকুচিলৈ স্থানান্তৰ কৰাৰ আঁৰৰ কাৰণ কি সেয়া কাৰো বোধগম্য নহয়। লাখ লাখ কোটি টকাৰ ব্যয় সাপেক্ষে মিত্ৰজোঁটৰ চৰকাৰখনে কিহৰ বাবে এই সিদ্ধান্ত গ্ৰহণ কৰিছে সেয়াও স্পষ্ট নহয়। কিন্তু এই সিদ্ধান্তৰ জৰিয়তে যে এক বৃহৎ পৰিমাণৰ ধনৰ ব্যয় হ'ব সেয়া নিশ্চিত। ইতিমধ্যে 2022 বৰ্ষৰ অক্টোবৰ মাহত বেটকুচিত নিৰ্মাণ কৰিবলগীয়া প্ৰস্তাৱিত সংহত সঞ্চালকালয় নিৰ্মাণৰ বাবে ঠিকাদাৰক সমজাই দিয়া হৈছে কাম। সংহত সঞ্চালকালয় নিৰ্মাণৰ নামত চৰকাৰে ব্যয় কৰিবলগীয়া বৃহৎ পৰিমাণৰ ধনৰ আঁৰত থকা কিছু বাস্তৱ এবাৰ উনুকিয়াব বিচাৰিছোঁ। শেহতীয়াকৈ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন বিজেপি মিত্ৰজোঁটৰ চৰকাৰখন ভয়াৱহ আৰ্থিক সংকটত। আপোনাৰ অজ্ঞাতে জনমূৰি ধাৰৰ পৰিমাণ হৈছেগৈ 37,000 টকা। তৰুণ গগৈ নেতৃত্বাধীন চৰকাৰখনে 15 বছৰীয়া শাসনকালত 35,690 কোটি টকাৰ ধাৰৰ বোজা এৰি থৈ গৈছিল। কিন্তু 2016-17 বৰ্ষত দিশপুৰ দখল কৰা বিজেপি চৰকাৰে 7 বছৰীয়া কাৰ্যকালত অৰ্থাৎ ফেব্ৰুৱাৰী মাহলৈ ধাৰৰ বোজা হৈছিলগৈ 1,32,000 টকা পৰ্যন্ত। অৰ্থাৎ তৰুণ গগৈ চৰকাৰে এৰি যোৱা 35,690 কোটি ধাৰৰ বোজাৰ উপৰিও সৰ্বানন্দ সোণোৱালৰ নেতৃত্বাধীন বিজেপি চৰকাৰখনৰ দিনত ধাৰৰ পৰিমাণ হ'লগৈ ডিঙিলৈকে পুত যোৱা।
বিজেপি মিত্ৰজোঁট চৰকাৰে শাসনত বহাৰ এটা বছৰৰ ভিতৰতে ঋণৰ পৰিমাণ হল গৈ 34,980.56 কোটি টকা। 2017-18 বৰ্ষত বিজেপি চৰকাৰে লোৱা ধাৰৰ পৰিমাণ 49,274.88 কোটি টকা। 2018-19 বৰ্ষত বিজেপি চৰকাৰে লোৱা ধাৰৰ পৰিমাণ 79,425.61 কোটি টকা। 2019-20 বৰ্ষত বিজেপি চৰকাৰে লোৱা ধাৰৰ পৰিমাণ 72,256.52 কোটি টকা। 2020-21 বৰ্ষত বিজেপি চৰকাৰৰ ধাৰৰ পৰিমাণ 87,407.79 কোটি টকা। 2021-22 বৰ্ষত বিজেপি চৰকাৰে লোৱা ধাৰৰ পৰিমাণ হয় গৈ 107,000 কোটি টকা। 2022-23 বৰ্ষৰ ফেব্ৰুৱাৰী মাহলৈ বিজেপি চৰকাৰৰ ধাৰৰ পৰিমাণ 132,000 কোটি টকা। অসম চৰকাৰখনে যোৱা 7 বছৰে হাজাৰ হাজাৰ কোটি টকা সুতত দি আছে যদিও ধাৰৰ মূলধনৰ এটকাও পৰিশোধ কৰা নাই। উল্লেখযোগ্য যে কেগৰ প্ৰতিবেদনত চৰকাৰখনক ধাৰৰ বোজাৰ প্ৰতি লক্ষ্য ৰাখি ৰাজহ ব্যয়ৰ তুলনাত উৎপাদনমূলক ব্যয়ৰ বৃদ্ধিৰ বাবে কঠোৰ পৰামৰ্শ দিছে যদিও হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন বিজেপি মিত্ৰজোঁটৰ চৰকাৰখন যেন নাচৰ বান্দা। নিউজ ডেস্ক ৰিপৰ্ট, ক্ৰছ কাৰেণ্ট।